হেল্ল' বিবৰ্ছ কি খবৰ আশা কৰিছোঁ সকলোৰে ভাল মোৰ কিন্তু বিৰাট গৰম উঠিছে চেহেৰাটো নেদেখাওঁ বাৰু গৰম বহুত পৰিছে আমাৰ ইয়াত পাৰ্লাৰ পৰা আহিছোঁ আৰু চব্জি বজাৰ কৰি আহিছোঁ এইখিনি থাকেই আৰু মাইকী বনাই নহয় জানো গধূলি কি বনাম ৰাতিপুৱা কি বনাম এইটোৱে টেনচন য'তে থাকিলোঁ যি কৰিলো তো মই চিকেন লৈ আহিছোঁ এইফালে চিকেন লগত আজি কোমোৰা বনাম এইটো চিকে কোমোৰাটো দেখিছে ইমান ধুনীয়া গোন্ধ নহয় এইটো হেৰি ইয়াত জহা কোমোৰা বুলি কয় পাহাৰতে হয় এইটো পাহাৰৰ পৰা আহে চাকমাসকলে আনে তো এইটো আনিছোঁ এইটো দাম পঞ্চাছ টকা ইমান দাম দেখিছেনে বাৰু কাৰণ সৰুটোতে আৰু লগত থাকিব ঢেকীয়া জবৰা ঢেকীয়া জবৰা আজি কিন্তু প্ৰচেছবোৰ নেদেখাওঁ কাৰণ মই আগত ঢেকীয়া জবৰাটো কেনেকৈ বনাই দেখাই থৈছোঁ ইয়াৰ প্ৰচেছটো অকণমান বেলেগ হয় ৰঙালাৰ জবৰা নিচিনা নহয় অলপমান বেলেগকৈ বনাবলগীয়া কাৰণ কেহেটা ভাৱটো থাকে ইয়াৰ নহ'লে বনাব নাজানিলে তো আৰু আনিছোঁ কলফুল এইবোৰ আমাৰ চব জংঘলী কলফুলেই হয় এইবোৰ মই যিমান পাৰোঁ একচুৱেলি অলপ ফ্ৰেছ নেচুৰেল ভেজিটেবলবোৰ বিচাৰোঁ চালানিবোৰ ইমান খাবলৈ মন নাযায় বাৰু যাতে ইয়াতে পোৱা মানে নেচুৰেলকৈ হোৱা বস্তুবোৰ মই বিচাৰোঁ এইকেইটা একদম জংঘলত হয় বৰ ধুনীয়া আৰু আগলৈ গ'লে মানেও পোৱা যায় কিন্তু সময় নহয় আৰু এইফালে বৰ ধুনীয়া সৰু মোৰো এটা ৰঙালাও লৈ আহিছোঁ ৰঙালাও কিন্তু গৰমত খাবলৈ মন নাই আৰু নেমুটো থাকেই বাৰু নেমু আৰু তামাটোত এই খোজ খাবি হৈ আছে ইয়াৰ ফিফ্টি ৰুপিচ হৈছে বৰ ভাল কথা হৈ আছে ইয়াৰ আদা লৈছোঁ আৰু লগত থাকিব মোৰ নৰসিংহ পাত এয়া বাৰীতে আছিলে নৰসিংহ পাতটো মই দিওঁৱেই গৰমত মাংস বনালে কাৰণ পেটৰ কোনো প্ৰব্লেমছ নহওক বুলি ধুনীয়া সোৱাদো এটা ওলায় নৰসিংহ পাত দিলে চ' বন্ধু অকল ভিডিঅ'টো মই ৰাতিপুৱাৰ পৰা বনাব পৰা নাই ডেইলী বুলি ক'ব লাগিব এইকেইদিন এতিয়া বিশ্বকৰ্মাৰ কাৰণে অলপমান কাষ্টমাৰো ভিৰভাৰ হৈ আছে আৰু এটা বন্ধুসকল চব্জিখিনি বনোৱা প্ৰচেছটো মই নেদেখাওঁ কাৰণ মোৰ কাষ্টমাৰ আছে আজি মই ঘৰতে কৰি আছোঁ হেয়াৰ ষ্ট্ৰেইটনিং এটা সাতটা বাজিছে সাতটা বাজার মই আরম্ভি কৰিম কারণ দিনের ফেসিয়াল সেসিয়াল আসলে দোকান এটা কিন্তু স্ট্রেইটনিং ঘরলে লি কারণ পার্লার করলে কি হবো রাতে বারটা বাজি যাব আর বারটা বাজি লাইলে ভাত পানি বনোৱাটো বড় দিকদার হয় মোটর আগত ছালী রাখিস কিন্তু এটা নাই বড় দিকদারি হয় তো ঘরলে লোক ঘৰতে স্ট্রেট করে করে মানে সবজিখিনিস বনাম আর তো ভিডিওটি শেষ লেগে চাব আর কি আনিছো মানে তামোল পান কথাই বেলে আর তামোল পানও খাই খাই টেষ্ট কৰিম বিৰাট ভাল লাগে একদম শক্তিটো আহি যায় নিচিনা লাগে গাত চ' বন্ধুসকল বিদ্যালয় শেষৰ লৈকে চাব আৰু এটা কথা কওঁ বন্ধুসকল খাদ্য খালে কি হয় অকল খাদ্য খোৱা কথাই নহয় তাত আমি অকণমান ধ্যান দিবলগীয়া মাসকলে ঘৰত কাৰণ খানাখিনি পাই আমাৰ গোটেই পেটলৈ যায় আৰু পেটৰ পৰা গোটেই শৰীৰটোৰ মানে কাম চলে বুলি ক'ব লাগিব তো খানা খোৱা সময়ত অকণমান আমি গুৰুত্ব দিব লাগে যাতে আমাৰ শাক চব্জি শাক পাতল আমাৰ ভিটামিনছ কেলচিয়ামছ আইৰণ প্ৰটিন সকলোখিনি মিছ হৈ থাকে এড হৈ থাকে তো সেইখিনি অকণমান গুৰুত্ব দিব লাগে তো এনেকুৱা ধৰণৰ শাক পাচলি খালেও আমাৰ ভিটামিনছ সকলোখিনি গাত পোৱা যায় ছ' বন্ধুসকল ভিডিঅ'টো শেষলৈকে চাব ত' বন্ধুসকল ঘৰতে ষ্ট্ৰেটনিং কামখিনি কৰি থকা হৈছে ঘৰত কৰিলে খুব সহজ পাওঁ মই অকণমান সুবিধাও পাওঁ কাৰণ ল'ৰা ছোৱালীতে একজাম আহিছে তাহাঁতকো পঢ়াব লাগে আৰু এইফালে কামখিনি কৰি থকা হৈছে আৰু ষ্ট্ৰেটনিঙৰ প্ৰচেছখিনি বাৰু ভালকৈ নেখাওঁ কাৰণ আগত মই ভিডিঅ' দি থৈছোঁ আপলোড কৰি থৈছোঁ আপোনালোকে নতুন যদি তাত গৈ পেলাই মোৰ ভিডিঅ'বোৰ চাব পাৰে যদিহে ষ্ট্ৰেট ষ্ট্ৰেটৰ কাম শিকিব বিচাৰিছে বা শিকিব বিচাৰিলে মই আৰু আগলৈ ভালকৈ এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম একদম প্ৰপাৰলি মানে ষ্টেপ বাই ষ্টেপ দেখাবলৈ চেষ্টা কৰিম এয়া ফাইনেল লুক্স তাই চাওক দেখিলে ফাইনেল লুকটো খুব ধুনীয়াকৈ আহিছে তাইও খুব সুখী হৈছে খুব ভাল পাইছে তাই কাৰণ সকলো এটা সপোন থাকে ষ্ট্ৰেট কৰিবলৈ আৰু খুব ভাল পাইছে তাই ষ্ট্ৰেটনিংটো হোৱাৰ কাৰণে চেলভি লৈ আছে বাৰে বাৰে চাওক চুলখিনি খুব চিল্কি স্মুথনিং হৈছে আৰু মই আজি লৰিয়েলৰ কৰিলোঁ ষ্ট্ৰেটটো খু ধুনীয়া হয় ফাইনেলি বন্ধু অকল মোৰ ৰেচিপিজটো ৰেডি হৈ গ'ল চব্জি শাক শাক পাচলি মানে গোটেইবোৰ ৰেডি হৈ গ'ল আৰু এটা কথা দেই একচুৱেলি মই আজি ঢেকীয়া জবৰাটো নবনালোঁ কাৰণ সময় বহুত কম হ'ল ঢেকীয়া জবৰা বনালোঁ বহুত দীঘল প্ৰচেছ তাত সময়ো লাগে ক'ব লাগিব আৰু আপোনালোকে শিকিব বিচাৰে জানিব বিচাৰে যদি ঢেকীয়া জবৰা খোৱা নাই তেনে আগৰ ভিডিঅ'ত মই দি থৈছোঁ আপোনালোকে গৈ পেলাই তাত চাব পাৰে আৰু ইয়াৰ কালাৰ চাওক মই সদায় কওঁ খানা খোৱা সময়ত কালাৰ স্মেলচ আৰু টেষ্ট তিনিটা গোটেইকেইটা মিলি থাকিব লাগিব তেতিয়াহে খানাটো খোৱাৰ দৰে লাগে নহয় জানো বহুতে কয় যে দেখিয়ে মোৰ মন ভৰি যায় বুলি সেই দেখাতো খুব ধুনীয়া হ'ব লাগে চব্জিখন নহয় জানো আৰু ভাত এইফালে এক্সট্ৰা লৈ লৈছোঁ আৰু চব্জিখিনিও এক্সট্ৰাকৈ পেলাই আনি একেবাৰে গোটেইখিনি উলিয়াই লৈছোঁ আমি ওচৰতে চ' বন্ধুসকল থালি তেনেকৈ লৈছোঁ আৰু ত' বন্ধুসকল খোৱাৰ পাতত পঢ়িলোঁ মানে আক্ৰমণ খানা কেতিয়া আক্ৰমণ কৰিব লাগিব আৰু আপোনালোকক খোৱা নাই যদি খাই লওক ভাত তেনেকৈ লৈছোঁ কোমোৰা আৰু চিকেন বনালোঁ দেই মই খুব গৰম নেমু খাম আজি নেমু বহুত খাব লাগিব আৰু জি বাত দিয়ালৈকে খুব মজা টেষ্টি হৈছে তো যিবাত দিলেহে গম পোৱা যায় নহয় জানো তাৰ টেষ্টটো কেনেকুৱা আছে নেমুটো খাব দেই নেমুটো কাৰণ মই আগতেও কৈছোঁ যিখিনি চিকেনত এক্সট্ৰা অইল থাকে তো সেইখিনি কণ্ট্ৰলত কৰি থয় নেমুৱে তো নেমুটো খাব লাগে যাতে পেটত কোনো গৰ্বী নহয়গৈ আমাৰ কাৰণ তো বহুতে চিকেন খাই পেলাই বহুত গৰমত গৰ্বৰী হয় মছলা বহুতখিনি আমাৰ খেলি মেলি কৰে হেল্থত তো বন্ধুসকল আৰু এটা কথা কওঁ এনেকৈ যে গামনত উলিয়াই লওঁ আমি একেবাৰতে এইটো আপোনালোকৰ অভ্যাস আছেনে বাৰু মই যে এয়াৰ মানে দুটা সুবিধা ক'ব লাগিব প্ৰথমটো হ'ল খোৱা টাইমত কোনো মানে ডিষ্টাৰ্ব নাই একেৰাহে বহি পেলাই আৰামত খোৱা কথা নহয় জানো উঠিবলৈ মন নাযায় খোৱাৰ কাৰণে শান্তি বুলি কয় খোৱা হোৱাটো আৰু ছেকেণ্ড ষ্টেপ হ'ল কি হয় আৰু এটা কথা খুব ধুনীয়া ইম্পৰ্টেণ্ট কথাক মই আপোনালোকে গুৰুত্ব দি শুনিব কি হয় আমি এনেকৈ যদি উলিয়াই পেলাই ঘৰত ফেমিলিখিনিৰ সৈতে খাওঁ তেনেহ'লে কি হয় ল'ৰা ছোৱালী কিছুমান দেখিছেনে আপোনালোকে মন কৰিছে নহয় চবৰে যোনসকল মা হয় দেউতা হয় সেইটো প্ৰব্লেম ছিটুৱেশ্যনৰ পৰা আপোনালোকৰ চলিবলগীয়া হয় ছ' আমি ল'ৰা ছোৱালীক যেতিয়া আলহী ঘৰলৈ লৈ যাওঁ খুব মানে উৎপতীয়া খাই খুব মানে একদম ঘৰত খাই নোপোৱা নিচিনা ইটো সিটো কৰি কিনে খাব বিচাৰে চ' সেই প্ৰব্লেমছটো খতম হয় এইখিনিতে ক'ব লাগিব স্মাৰ্ট পেৰেণ্টছসকলে এইটোৱে কৰে একেবাৰে ঘৰত বনাওঁতে যেতিয়া একেবাৰে থালিত নহ'লে এনেকৈ গামলা বাতিতে সৰহ গোটেইখিনি টেবুলত যদি উলিয়াই ল'ম ডাইনিং টেবুলত তেতিয়া ল'ৰা ছোৱালী নিজৰ ইচ্ছামতে লয় আৰু এটা সিহঁতৰ মানে কি হয় এটা চখটো খতম হৈ যায় যে মন ভৰি পেলাই খাইছে নিচিনা হয় ত' বেলেগৰ ঘৰতে গ'লেও আপোনালোকে আলহী ঘৰত গ'লেও সেইখিনি লাজৰ মানে সন্মুখীন হ'ব নালাগিব কাৰণ আলহীৰ ঘৰত গ'লে বহুত ল'ৰা ছোৱালী দেখোঁ ইটো খাওঁ সিটো খাওঁ একদম টানা টানি ঘৰত যেন খাই এনেকুৱা নিচিনা বহুত মাহকলেও কয় দেই ঘৰত ল'ৰা ছোৱালীক ইমান খোৱা তথাপিও এনেকুৱা কৰে বুলি তো সেইখিনি প্ৰব্লেম কমিব বুলি মই আশা ভাবিছোঁ মই ভাবিছোঁ মানে আমাৰ ল'ৰা ছোৱালী তেনেকুৱা নকৰে বাৰু ছোৱালীকেইজনীয়ে কাৰণ আমি এনেকৈ যি খাওঁ একেবাৰে থালিতে উলিয়াই কেনে লৈ আহোঁ তাহাঁতৰ ইচ্ছামতে এটি লৈ কিনে খায় তো সেইটো সেইটো আপোনালোকে অভ্যাস কৰিব যাতে সেই এনেকুৱা প্ৰব্লেমৰ পৰা মুখামুখি হ'ব নলগীয়া হয় চ' বন্ধুসকল ভিডিঅ' যে চাই আছে ভাল লাগিলে এটা ধুনীয়াকৈ লাইক কৰিব দেই আৰু নতুন যদি ছাবস্ক্ৰাইব কৰোঁ আৰু এই আন্ধাৰ মুন্ধাৰ দেখিছে নহয় আচলতে মই ছোৱালীজনীক থ'বলৈ